কালঘূর্ণি ফণীয়ে ধ্বংসলীলা চলালে উড়িষ্যাত। ধ্বংসস্তূপত পরিণত হয়েছে ভুবনেশ্বর বিমানবন্দৰ। বিস্তর ক্ষতিসাধন হয়েছে রেলপথ আর প্লেটফর্মর। ফণীর প্রভাবত অসমত রেলযাত্রীর হাহাকার। উড়িষ্যা হয়ে দক্ষিণ ভারতলৈ যোৱা সকল রেলগাড়ির যাত্রা বাতিল। বাতিল হয়েছে 20খনৰো অধিক রেলগাড়ির যাত্রা। আগন্তুক কিছুদিনলৈ উড়িষ্যা হৈ ৰেলগাড়ীৰ চলাচল বন্ধ থাকিব বুলি প্ৰকাশ কৰিলে উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য জনসম্পৰ্কৰক্ষী বিষয়াই। উড়িষ্যা হৈ পেলাই চাউথৰ ফালে যিমানবোৰ আমাৰ ট্ৰেইন যায় উত্তৰ পূৰ্বাঞ্চলৰ পৰা আৰু উড়িষ্যালৈকে যিমানবোৰ ট্ৰেইন যায় প্ৰতিবোৰ ট্ৰেইন আমি কেঞ্চেল কৰিছোঁ আৰু এতিয়ালৈকে আমি প্ৰায় যোৱা তিনিদিন মিলাই পেলাই প্ৰায় 20খনমান আমাৰ দূৰণিবটীয়া ট্ৰেইন আমি কেঞ্চেল কৰিছোঁ। লোকেলৰ ক্ষেত্ৰত তেনেকুৱা নাই, প্ৰব্লেমটো আপোনাৰ বেংগললৈকে আমাৰ ট্ৰেইন চলি আছে বা দিল্লীৰ ফালে আমাৰ ট্ৰেইন চলি আছে, নৰ্থ ইণ্ডিয়াৰ ফালে আমাৰ ট্ৰেইন চলি আছে। কিন্তু যিবিলাক মই যেনেকৈ আগতে আপোনাক কৈছোঁ, যিবোৰ ট্ৰেইনে দূৰণিবটীয়া ট্ৰেইনে উড়িষ্যা আপোনাৰ ভুৱনেশ্বৰ টাচ কৰে সেইবোৰ ট্ৰেইন আমি কেঞ্চেল কৰিছোঁ। ৰেল যাত্ৰা ব্যাহত হোৱাত ষ্টেচনে ষ্টেচনে যাত্ৰীৰ হাহাকাৰ। ৰেলগাড়ী বাতিল হোৱাত পল্টন বজাৰ ৰেলৱে ষ্টেচনত হাহাকাৰ কৰিছে শ যাত্ৰীয়ে। বহুতে আকৌ ফণীৰ আতংকত গুৱাহাটীৰ কামেৰি নিজ নিজ গৃহলৈ প্ৰত্যাৱৰ্তনৰ বাবেও ষ্টেচনত হেতাও পৰা লগাইছে। হয়, ভয়তো বহুত লাগিছে, ঘৰৰ পৰা আঁতৰত আছোঁ ন, ঘৰলৈও চিন্তা হৈছে, সেইটো কাৰণে যাবলৈ ওলাইছোঁ। কাম আছিলে কিন্তু আমি কাম এৰি থৈ গুচি গৈছোঁ ভয়তে মানে। পুৰীত আবদ্ধ অসমৰ তীৰ্থযাত্ৰীৰ হাহাকাৰ। উৰিষ্যাৰ দুৰ্যোগৰ মাজৰ পৰা ইতিমধ্যে সুকলমে আহি গুৱাহাটীত উপস্থিত হৈছে কেইবাজনো তীৰ্থযাত্ৰী। পুৰীৰ পৰা হাওৰালৈ অহাৰ বাবে 3খন বিশেষ ৰেলগাড়ীৰ ব্যৱস্থা কৰিছিল ৰেলৱে বিভাগে। কিন্তু এতিয়াও কেইবাজনো তীৰ্থযাত্ৰীৰ কোনো খবৰ নোলোৱাত উদ্বিগ্ন হৈ উঠিছে পৰিয়ালবৰ্গ। আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসম প্ৰশাসনৰ পৰা সকলো বাৰৰ পৰা আমি সহায় সহযোগিতা লাভ কৰি পিনে আমি সুকলমে আহি অসম অভিমুখে আহি আছোঁ। আমাক তেওঁলোকে যথেষ্ট সহায় কৰিছে, তেখেতসকলৰ সহায় সহযোগিতাৰ কাৰণে আমি আহি আছোঁ। যিখিনি পালোঁ আমাৰ স্পেচিয়েল ট্ৰেইন 3খন দিছিলে, কিন্তু আমাৰ দুৰ্ভাগ্যবশত আমাৰ কিছুমান যাত্ৰীয়ে আগৰ গছকৈ লাগি ধৰাৰ কাৰণে তেওঁলোক তাৰ পৰা গুচি নাহি। আমি যিখিনি পাৰিছোঁ আমি সেইখিনি লৈ আনিছোঁ। আমি অসম চৰকাৰক সেইটো কাৰণত আমি ধন্যবাদ জনাইছোঁ আৰু এইটো আশা কৰোঁ যাতে আমাৰ বাকী ৰোৱা ৰৈ অহা তীৰ্থযাত্ৰীখিনিক তেখেতসকলে সোনকালে উভতাই আনে। আনহাতে উৰিষ্যাৰ পৰা ৰেলগাড়ীৰে উভতি অহাৰ সময়ত একাংশ তীৰ্থযাত্ৰীক টিটিয়ে হাৰাশাস্তি চলোৱাৰ অভিযোগ উঠিছে। এনএফ ৰেলৱেৰ জনসম্পৰ্কৰক্ষী বিষয়াইও আনকি স্বীকাৰ কৰিছে এই কথা। সকলোৱে ট্ৰেইনেই ব্যৱহাৰ কৰিছে, মানে ট্ৰেইনত উঠিবৰ জাগা নাই। অসমৰ যাত্ৰীসকলেও কি কৰিছে, সেই জেনেৰেল টিকেট কৰিছে, শ্লিপাৰততো ৰিজাৰ্ভেশ্যনেই নাই, টিকেটেই নাই, মানে যোনে যেনেকৈ এটা টিকেট ল'ব লাগে আৰু টিকেট লৈছে আৰু মানুহে, লৈ ট্ৰেইনত আহি আছিলে তেওঁলোকে। তেওঁলোকে ভুৱনেশ্বৰ পাৰ হৈ আহিলে ৰাতি, আহি ঠিক তেতিয়া 9মান বাজিছে, তেখেতসকলে এটা মোক ফোন কৰিছে তাৰ পৰা, বোলো ছাৰ, বোলো মই ক'লোঁ কোন, বোলো আমি অসমৰ তীৰ্থযাত্ৰী, এনেকৈ আমি পুৰীৰ পৰা হাওৰালৈ আহি আছোঁ, কিন্তু এতিয়া আমাক তেতিয়া এনেকুৱা হেৰাচমেণ্ট কৰিছে যে আমি শ্লিপাৰ ক্লাছত উঠি দিলোঁ ছাৰ, এতিয়া নামিবও নোৱাৰোঁ উঠিবও নোৱাৰোঁ, এতিয়া মানে তেওঁক মানে এক্সট্ৰা পইচা লাগে, নহ'লে এতিয়া আমাক ৰাস্তাত নমাই দিয়ে। গতিকে ইমান সোনকালেতো আৰু ইমান ৰিজাৰ্ভেশ্যন পোৱাটো সহজ কথা নহয়, গতিকে তেওঁলোকে যেনেকৈ পায় উঠিছে আৰু গাড়ীত। কিন্তু টিটিজনে অলপ সেইটো অলপ হেৰি কৰিছে, যিহেতু এটা বিপদত পৰা মানুহৰ কাৰণে আমি 3খনকৈ বিশেষ ট্ৰেইন দিছিলোঁ, সেই ট্ৰেইনত টিটিজনে তেনেকুৱা ব্যৱহাৰ কৰিব নালাগিছিলে। ইফালে ফণীৰ প্ৰভাৱত ৰাজ্যজুৰি প্ৰবল বৃষ্টিপাত অব্যাহত থকাৰ সমস্যাত ভুগিছে ৰাজ্যবাসী। বৰষুণৰ ফলত আটাইবোৰ নৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত বানৰ আশংকাত ভুগিছে নৈপৰীয়া জনতাই। সতৰ্কতামূলক পদক্ষেপ হিচাপে ৰাজ্যজুৰি বন্ধ ৰখা হৈছে ফেৰী সেৱা। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।